আৰু এই ক্ষেত্ৰত ডক্টৰ ফুকন এটা কথা ক'ব পাৰি যে আমাৰ মেনেজাৰ এজনৰ হয় যে কাম কি, মেনেজাৰ এজনে বিত্ত পৰিচালনা কৰে, কৰ্মচাৰী পৰিচালনা কৰে, উৎপাদন ব্যৱস্থা তেখেতে নিয়ন্ত্ৰণ কৰে বা বিতৰণ ব্যৱস্থা তেখেতে পৰিচালনা কৰে, বিপণনৰ কথা চিন্তা কৰে, হয় বহুত বহুত হিচাপ দায়িত্ব, নিকাচৰ কথা চিন্তা কৰে, বহুত তেওঁ দায়িত্ব থাকে। বহুত ধৰণৰ দায়িত্ব থাকে তেখেতৰ। ধৰক এই যে কাম, বিভিন্ন কামবিলাকে থাকে, তেখেতে চাবলগীয়া হয় যে এই কামবিলাক আমাৰ মেনেজমেণ্টৰ থিয়ৰিৰ ফালৰ পৰা যদি চাওঁ আমি, হয় এই কামবিলাক আমি ধৰক এটা 5টা ভাগত ভগোৱা যায় আমাৰ ধৰক মেনেজমেণ্ট বিষয়টোত। যদিও বা আপুনি প্ৰথমতে যেতিয়া এই গোটেই কথোপকথনটোৰ যেতিয়া সূচনা কৰে তেতিয়া আপুনি কথা এটা কৈছিলে যে মানে আমাৰ ইয়াত যুগ যুগ ধৰি সম্পৰ্ক এটা আছে, হয় কথাষাৰ মই মানি লওঁ, মানে এনেকুৱাকৈ ক'ব পাৰোঁ যে ইংৰাজীতে যদি কওঁ যে মেনেজমেণ্ট ইজ এজ অ'ল্ড এজ হিউমেন হিষ্ট্ৰী। একদম সাধাৰণ উদাহৰণ এটা, গাঁৱত এখন যেতিয়া বিয়া হয় বা চহৰতো যেতিয়া বিয়া হয়, সেই বিয়াৰ কোনোবা এজন মামা ককাইদেউ বা এনেকুৱা এজন ব্যক্তি থাকে যাক গাঁৱৰ সকলোৱে বিচাৰে, আৰু তেওঁৱেই মানে সেই গোটেই বিয়াৰ অনুষ্ঠানটো পৰিচালনা কৰে। ইমান ধুনীয়াকৈ তেওঁ ব্যৱস্থা, গোটেই কোনে কি কাম কৰিব, বয়সস্থ মহিলাসকলে কি কৰিব, গাভৰুসকলে কি কৰিব, কেইগৰাকীমান গাভৰুৱে ক'ত দায়িত্বত থাকিব, আয়তীসকলে কি কৰিব, বা ডেকা ল'ৰা কেইজনমানে কি দায়িত্ব ল'ব, অলপ বয়সীয়া কেইজনে কি দায়িত্ব ল'ব, এই যিটো সেইটো এটা মেনেজ এটা মেনেজমেণ্টৰ ধুনীয়া হেৰি এটা। হয় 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 ইভেণ্ট মেনেজমেণ্ট। আৰু আমি আমাৰ মানে এইটো গাঁৱৰ গাঁৱলীয়া জীৱনত যে ধৰি লওক এতিয়া মোহন মামা, এই মোহন মামাক মাতছোনে বিয়া, ধৰি লওক কাৰোবাৰ ঘৰত বিয়া, ল'ৰাই হওক বা ছোৱালী হওক, মানে মোহন মামা বা কিবা যিজন মামা বা ককাইদেউ বা দদাইদেউ, তেওঁ মানে একদম অপৰিহাৰ্য অংগ। সকামেই হওক, বিয়াই হওক, বা ধৰি লওক শ্ৰাদ্ধ কৰ্মই হওক, তেওঁ প্ৰত্যেকটোতে মানে আপোনাৰ তেওঁ অপৰিহাৰ্য অংগ। আৰু আনকি গাঁৱৰ ধৰি লওক আপোনাৰ যদি নামঘৰত যদি কিবা সভা পতাও হয় বা যদি আপোনাৰ ভাওনা, বছৰেকীয়া ভাওনাখনো হয়, তেওঁ অপৰিহাৰ্য, তেওঁ নহ'লে নচলে। এতিয়া ধৰক আপোনাৰ এই মোহন ককাইদেউ, এনেই আৰু নাম এটা ধৰি লওক কৈছো আৰু, বিয়া এখন চলাবলৈ যেনিবা আজিৰ এখন ইভেণ্ট এটা চলাইছে, হয় আপুনি যেনিবা গাঁৱলীয়া বিয়া এখনৰ কথা ক'লে, হয় তেওঁ যেনিবা আমাৰ ধৰক গুৱাহাটীৰ এটা সম্ভ্ৰান্ত বিবাহ ভৱনত এটা বিয়া এখন তেখেতে পৰিচালনা কৰিব, হয় তেওঁ যেনিবা বিয়া ঘূৰিয়াল লগত সম্পৰ্ক নাই, তেওঁ যেনিবা জানো প্ৰফেচনেল দায়িত্বটো দি দিলে, আপুনি অমুক অমুক আইটেম খুৱাব, অমুক অমুক ইমানজন গেষ্ট, অমুক তমুক, তেখেতে এতিয়া ইভেণ্টটো মেনেজ কৰিব লাগিল। আৰু এই ইভেণ্টটো মেনেজ কৰোঁতে তেখেতে ধৰক আমি মানে ট্ৰেডিশ্যনেল মেনেজমেণ্টৰ ফালৰ পৰা আমি ধৰক কামকেইটা যদি চাওঁ যে তেখেতে 5টা কাম ধৰক কৰিবলগীয়া হ'ল। আমি ইংৰাজীত যদি কওঁ এটা হ'ল প্লেনিং, প্লেনিং মানে পৰিকল্পনা কৰা, পৰিকল্পনা যদি নকৰে গোটেই বস্তুটোৱে বৃথা হ'ব, আমাৰ মানে নাও ঘূৰিব, তেখেত মানে নাৱৰ গুৰি কথা ধৰিব লাগিব, নাৱৰ গুৰি কথা ধৰিব যাওঁতে, প্লেনিং কৰিব যাওঁতে আমাৰ যিটো কণ্টিনজেঞ্চি বুলি যিটো কওঁ বিকল্প ব্যৱস্থাবিলাক তেখেতে চাব লাগিব। কাৰণ আমাৰ কথা এটা আছে যে ভবা কথা নহয় সিদ্ধি, বাটত আছে, বিশেষকে আপোনাৰ আজিৰ দিনত এই যিটো বাৰিষা, যেতিয়াই তেতিয়াই বৰষুণ হ'ব পাৰে, আৰু বিশেষকে বাৰিষা যদি বিয়া বাৰু বা অন্য অনুষ্ঠান পতা হয়, গতিকে এইটোতো আজি বৰ্তমানে মই তেতিয়াৰ কথাটো এতিয়াৰ লগত অলপ হেৰি কৰি চাইছো, গতিকে তেওঁ কিমান দূৰদৰ্শী হ'ব লাগিব, তেওঁ দূৰদৰ্শী হ'ব লাগিব, আকৌ দূৰদৰ্শিতাৰ এটা সীমা থাকিল, হয় হয় হয়, তেখেতে ইমানখিনি হেৰি কৰিলে, বৰষুণ আহিলে আপুনি কোৱাৰ দৰে অল্টাৰনেটিভ যিটো এতিয়া প্লেনিং যিটো কৰিব, পৰিকল্পনা প্ৰস্তুত কৰোঁতেই এই যে ভবা কথা নহয় সিদ্ধি বাটত আছে, তেখেতে প্লেনিং কৰোঁতেই চাব লাগিব। আৰু প্লেনিং কৰাটো চক মেডাম, পৰিকল্পনা প্ৰস্তুতকৰণ, এতিয়া পৰিকল্পনা মানেনো কি, আমি বৰ্তমান আৰু ভৱিষ্যতৰ মাজত আমি সাঁকো এখন নিৰ্মাণ কৰিব গৈছোঁ, মানে ব্ৰিজেছ দ্য গেপ বিটুইন প্ৰেজেণ্ট এণ্ড ফিউচাৰ। এতিয়া বৰ্তমান আৰু ভৱিষ্যতৰ মাজত আমি সাঁকোখন যেতিয়া গঢ়িব যাম, তেতিয়া আমাক কিহে গাইড কৰিব, আমি ক'ৰ পৰা আমি প্ৰভাৱিত হ'ম, মূলতঃ আমাৰ পূৰ্বৰ অভিজ্ঞতা, হয় পূৰ্বৰ পূৰ্বৰ অভিজ্ঞতা, পূৰ্বৰ অভিজ্ঞতাত দেখিছিলোঁ যে আমাৰ শাওণ মাহত বিয়া পাতিলে বৰষুণ হয়, হয় গতিকে পাৰাপৰিশ্ৰমত পৰিকল্পনা কৰোঁতেই তেওঁলোকে চাব যে শাওণ মাহত বিয়াখন নপতাই ভাল নেকি, আমি এনেকুৱা টাইমতেই পাতোঁ, হয়তো বা আগৰ গাঁৱৰ চহা জীৱনত কি হ'ব যে আঘোণ মাহত গোটেই শস্য পোৱা হৈ গ'ল, অমুক তমুক পুহ মাহত বিয়া নাপাতোঁ, মাঘ মাহতো এনেকুৱা কৰোঁ,
এটা নির্দিষ্ট সময় কিছুমান তেখেতসকলে কামবিলাক যে কৈছিল সিলেকশ্যন অফ টাইম, মূলত এটা ব্যৱস্থাপনামূলক সিদ্ধান্ত। কাৰণ পৰিকল্পনাবিলাক কৰিলেই নহ'ব, পৰিকল্পনাবিলাক কাৰ্যকৰী কৰিব পাৰিব লাগিব। সেইটো কাৰণে ইংৰাজীত কথা এটা আছে যে প্লেনছ আৰ নাথিং, প্লেনিং ইজ এভৰিথিং। অকল পৰিকল্পনাবিলাক যদি আমি কৰি থৈ দিলোঁ একো নহ'ব, পৰিকল্পনাবিলাক কাৰ্যকৰী কৰিবলৈকে হ'লে আমি তাক সূক্ষ্মাতি সূক্ষ্মভাৱে প্ৰত্যেকটো বিষয়ৰ তাৰ খুঁটিনাটিবিলাক পৰ্যবেক্ষণ কৰিব লাগিব। আমি চাব লাগিব যে এইটো কথা আমি সিদ্ধান্ত এটাত আমি ধৰি থৈ দিছিলোঁ, নহ'বও পাৰে, কাৰ্যক্ষেত্ৰত হয়তোবা তাৰ ওলোটাটো হৈ আছে। যদিও ওলোটাটো হয় আমি কি কৰিম? তাৰ কাৰণে আমাৰ বিকল্প ব্যৱস্থাবিলাক আমি প্ৰস্তুত কৰি ৰাখিব লাগিব। চ' এই ইভেণ্ট মেনেজাৰৰ প্ৰসংগ লৈ পেলাই মই আপোনাৰ কৈছোঁ, মোহন ককাইদেউৰ লেখীয়া এটা উদাহৰণ লৈ পেলাই কৈছোঁ। তেওঁৰ কাম এটা হ'ল পৰিকল্পনাৰ প্ৰস্তুত কৰা, ডিটেইল সূক্ষ্মাতি সূক্ষ্মভাৱে। তাৰপিছত কাম হ'ল তেখেতৰ বস্তুবিলাক সংগঠন কৰা। তেখেতেতো অকলে কামবিলাক কৰিব নোৱাৰে, তেখেতক এটা টীমৰ প্ৰয়োজন হ'ব। টীমৰ মানুহখিনি বাৰু ল'ব, সেইটো তিনি নম্বৰ পৰ্যায়ত আহিছে। তাৰ আগতে কি হ'ব, তেওঁ কামবিলাক ভগাই ল'ব লাগিব, যে নিমন্ত্ৰণ কৰা, খোৱা লোৱা তত্বাৱধান কৰা, মানুহখিনিক অভ্যৰ্থনাৰ ব্যৱস্থা কৰা, বস্তুবিলাকৰ প্ৰিপেৰেশ্যন কৰা, ৰান্ধনি অমুকটো কাম হ'ব, বিলনীয়াৰ অমুকটো কাম হ'ব। তেখেতে কি হ'ব, বিভিন্ন ধৰণৰ কামৰ তেখেতে চিনাক্তকৰণ কৰিব লাগিব। এই কামবিলাক চিনাক্ত কৰি উঠি তেখেতে কামবিলাক গ্ৰুপ কৰিব লাগিব, শ্ৰেণী বিভাজন কৰিব লাগিব। এইটো যেনিবা আমি ইংৰাজীত ক'লোঁ অৰ্গেনাইজিং, মানে সংগঠিতকৰণ। চ' প্ৰথম কথাটো হ'ল তেখেতে পৰিকল্পনা প্ৰস্তুত কৰিব লাগিল, পৰিকল্পনাৰ আধাৰত তেখেতে সংগঠিত কৰিব লাগিল। সংগঠিত কৰি উঠি তেখেতে চাবলগীয়া হ'ল এই যে কাৰ্যবিলাক, যিমানবিলাক কাৰ্য চিনাক্তকৰণ হ'ব, এইবিলাক কোনে কোনে কৰিব। আপুনি যিহেতু উদাহৰণৰ প্ৰসংগত কৈছে যে আয়তীসকলৰ কাৰণে অমুক গাঁৱৰ আয়তীখিনি ভাল, অমুকৰ নামৰীয়া, সেই চিলেকশ্যনটো প্ৰচিডিঅ'ৰটো কাৰণ ধৰি লওক, হয়তো গোটেইকেইজনে কৰ্মত ডেকা বা গাভৰু বা কৰ্মত যিসকল গৃহিণী, খুব কৰ্মত গৃহিণী, কিন্তু তেওঁলোকৰ স্পেচিয়েলাইজেশ্যন এটা আছে, চবেইতো চব কাম ঠিকমতে কৰিব নোৱাৰে। যে পাহোৱাল ডেকা হ'ল বুলিয়ে তেওঁ যে আপোনাৰ মানে গোটেই মানে হেৰি পাকঘৰৰ পৰা বিলনীয়া হৈ যায় বস্তুখিনি আনি যে ঠিক ঠাইত হ'ব, সেইটোতো নহয়। তেওঁ কিজানি আপোনাৰ ৰভাখন সজোৱা কামতহে বেছি পাৰ্গত হ'ব, মানে তেওঁ নিজৰো হয়তো কিবা অকণ স্কিল দক্ষতা হয়তো এনেকুৱা ধৰণৰ বস্তু। হয় হয়, আমি এইখিনিও চাব লাগে। গতিকে মেনেজাৰজন অৰ্থাৎ সেই ককাইদেউজনে তেওঁক এইটো ক্ষেত্ৰত মানে মেনেজাৰ হিচাপে তেওঁ কোনটো দিশক, কোনটো এছপেক্টত তেওঁ গুৰুত্ব দিব বা সেই মানুহখিনি কেনেকৈ তেওঁ চিনাক্ত কৰিব? তেওঁ এতিয়া ধৰক চিনাক্ত কৰোঁতে তেখেতে চাব লাগিব যে প্ৰত্যেকটো কামৰে গুৰুত্ব আছে। হয়, প্ৰত্যেকটো ফুটবল খেলখন যদি চাওঁ আমি, এটা বল লৈ পেলাই গোলকিপাৰৰ পৰা চেণ্টাৰ ফৰৱাৰ্ড মাজৰজনৰ পৰা আদি কৰি গোটেইজন প্ৰত্যেকজনৰে এটা নিৰ্দিষ্ট ভূমিকা এটা আছে। আৰু আজিৰ যুগত কি হৈছে, টীম ৱৰ্কবিলাকত মানে মাল্টি স্কিলিং, এজন মানুহে বিভিন্ন ধৰণৰ কাম কৰিব পৰা দক্ষতা থাকিব। হয়, এতিয়া সেইটো বৰ নতুন নতুন বিষয় হৈ গৈছে, মাল্টি স্কিলিং বুলি। হয় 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 হয়, মানে এজনৰ অকল এটাই দক্ষতা আছে। হয় হয় হয়, সেইটো হোৱাতকৈ এজন মানুহৰ এশটা দক্ষতা আছে। হয় হয়, কাৰণ সেইটো মানে ছাৰ যিটো ক্ৰাইচিছ মেনেজমেণ্টত সেইটো বহুত সহায় হয় নেকি বোধহয়। ধৰক ৰিপৰ্ট এখন বনাব লাগে এজন মেনেজাৰ এজনে, ৰিপৰ্টখন বনাওঁতে এতিয়া কোনোবাজন হয়তোবা খুব ভাল টাইপ কৰে, কোনোবাজন হয়তোবা ইংৰাজীটো বা ভাষাৰ ওপৰত ভাল দখল আছে, কোনোবাজনৰ যেনিবা কণ্টেণ্টৰ ওপৰত দখল আছে, কোনোবাজনৰ যেনিবা অকণমান সৃষ্টিশীল ধাৰণা কিছুমান আছে, ক্ৰিয়েটিভ আইডিয়া আছে, এটা টীমৰ ভিতৰত আল্টিমেটলি গৈ পেলাই ৰিপৰ্টখন প্ৰতিবেদনখন প্ৰস্তুত হ'ব। মেনেজাৰজনে, ব্যৱস্থাপকজনে তেখেতৰ টীমত যিকেইজন আছে, তেওঁ অমুকজন টাইপিঙত ভাল, অমুকজনে ডাটা এনালাইচিছত ভাল, তথ্যৰ বিশ্লেষণ কৰাত, পৰিসংখ্যা বিজ্ঞানত তেখেত ভাল, তেখেতক যেনিবা এইটো কাম দিলে, অমুকজনক যেনিবা সৃষ্টিশীল কামত ভাল, এই গোটেইবিলাকত তেখেতে যদি সু সমন্বয় সাধন কৰিব পাৰে, তেতিয়াহে তেখেতৰ এই যিখন প্ৰতিবেদনখনৰ গুণগত মান যিটো, তাৰ বিকাশ হ'ব। অন্যথা তেখেতে যদি অকলে যদি কামটো কৰিব যায়, তেতিয়া কি হ'ব, বাকীকেইজন কৰ্মচাৰী এই ক্ষেত্ৰত কি হ'ব, অকণমান আইচলেটেড ফিল কৰিব। তেখেতসকলে অকণমান যে অনাহূত, আমি অনাৱশ্যকীয়, আমাক বোধ কৰোঁ প্ৰয়োজন নাই, তেখেতৰ বিষয়টো তেখেতসকলৰ কি হ'ব, প্ৰতিবেদনখনৰ লগত তেখেতসকলৰ যি এটা অংগাংগীভাৱে জড়িত হ'ব লাগিছিলে, সেই কাৰ্যটো হৈ নুঠিব। নুঠাৰ ফলত কি হ'ব, ই এটা সামূহিক ধৰণৰ কাম এটা হৈ নুঠে, আৰু সামূহিক ধৰণৰ কামবিলাক যদি হৈ নুঠে, তাৰ স্থায়িত্বটো খুব কম। আচ্ছা, আপোনাক মই কথা এটা কৈ আছিলোঁ যে এই যে ইভেণ্ট মেনেজাৰ বাইদেউ কামবিলাক কি কি কাম, প্ৰথম কথা হ'ল পৰিকল্পনা প্ৰস্তুত কৰিলে,
ইয়াতে আমি মানে বস্তুটো আমি অকণমান বেলেগ এটা বিষয়লৈ গুচি গৈছিলোঁ। আনুষংগিক বস্তু অলপ আমি আনিলোঁ। মানে এই যে স্টাফিং মানে স্টাফিং ঠিক কৰি ৰব লাগিব কৰ্মচাৰীবিলাকৰ নিৰ্বাচন প্ৰশিক্ষণ, তাৰ পিছতহে তেখেতৰ এই কামটো আহিলে আকৌ যোগ্যতাৰ মাপকাঠি নেতৃত্ব। নহ'লে সেই আগতে মই যিটো কৰোঁ তেখেতে গুৰি কথা ধৰিলে নাও ডুবিব। গতিকে মেনেজাৰজনে হওক বা লিডাৰজনে হওক নেতাজনে হওক বা ব্যৱস্থাপকজনে হওক তেখেতে সেই সমূহৰ উদ্দেশ্যটো আগত ৰাখি গোটেই সামূহিক প্ৰচেষ্টাটো তেখেতে আগুৱাই লৈ যাব লাগিব যাতে লক্ষ্যত উপনীত হ'ব পাৰে। তেখেতে এই যে যোগ্যতাৰ মাপকাঠি হিচাপে তেখেতে নেতৃত্ব প্ৰদান কৰাৰ পাছত তেখেতে চাবলগীয়া হ'ল যে আমি সঠিক পথত গৈ আছোঁ কি নাই, যদি যোৱা নাই কিয় যোৱা নাই, যদি গৈ আছোঁ আমি ঠিকে ঠিকে গৈ পামনে আমাৰ গন্তব্যস্থল। তেখেতে মানে গোটেই বস্তুটো কণ্ট্ৰলত ৰাখিব লাগিব, নিয়ন্ত্ৰণত ৰাখিব লাগিব। যিকোনো সংগঠন অনুষ্ঠান প্ৰতিষ্ঠানত যিকোনো পৰ্যায়ৰ যিকোনো বিভাগৰ যিকোনো এজন মেনেজাৰৰ কাৰণে এই পাঁচটা কামৰ সদায় প্ৰয়োজন। তেখেতে প্লেনিং কৰিব লাগিব, পৰিকল্পনা কৰিব লাগিব, সংগঠন কৰিব লাগিব, মানুহৰ নিৰ্বাচন পৰিচালনা এইবিলাক কৰিব লাগিব, নেতৃত্ব প্ৰদান কৰিব লাগিব আৰু কথাবিলাক তেখেতৰ নিয়ন্ত্ৰণত ৰাখিব লাগিব। ইংৰাজীত যেনিবা আমি পাঁচটা ক'লোঁ, প্লেনিং, অৰ্গেনাইজিং, ষ্টাফিং, লিডিং, কণ্ট্ৰলিং। এই একেখিনি কথা আজিৰ যুগত বিগ বাজাৰৰ যিজন মানে প্ৰমোটাৰ কিশোৰ বিয়ানী বুলি তেখেতৰ ক্ষেত্ৰতো প্ৰযোজ্য, আমাৰ এই যে বিয়াখনৰ মানে মোহন ককাইদেউৰ ক্ষেত্ৰতো প্ৰযোজ্য। বিগ বাজাৰৰ কিশোৰ বিয়ানীও তেখেতে প্লেনিং কৰিছে, প্লেনিং কৰোঁতে তেখেতে যথেষ্ট ৰিস্ক লৈছে। তেখেতৰ গ্ৰুপটোৰ নাম দিছে ফিউচাৰ গ্ৰুপ। ফিউচাৰ গ্ৰুপ মানে ভৱিষ্যতৰ এটা গ্ৰুপ। এতিয়া তেখেতৰ পেণ্টালুনখন যেতিয়া কৰে ফিউচাৰৰ কথা ভাবি, কাৰণ তেখেতৰ মাৰ্গ প্ৰদৰ্শনৰ কাৰণে কোনো বেলেগ অৰ্গেনাইজেশ্যন নাই, তেখেতে এটা নতুন অৰ্গেনাইজেশ্যন সৃষ্টি কৰিছে ফিউচাৰৰ কাৰণে। তেখেতে কি কৰে, ডিজাইনৰ ওপৰত গুৰুত্ব দিয়ে, কাৰণ ল'ৰা ছোৱালীবিলাক সাংঘাতিক ধৰণে ৰুচিশীল হৈ পৰে। হয় হয়, এতিয়া ৰুচি খুব সঘনে পৰিৱৰ্তন হৈ থাকে। হয় হয়, আপুনি যদি এটা বস্তু এটা পুৰণা বস্তু এটা যদি আপুনি বহুত যদি প্ৰডাকশ্যন কৰি দিয়ে আপোনাৰ বিক্ৰী নাযাব। হয় হয়, আজিকালি দুই তিনি মাহ মূৰে মূৰে মানে ফেশ্বন চেঞ্জ হৈ থাকে। এতিয়া তেখেতে আৰু ধৰক গুৱাহাটীত যিটো প্ৰডাক্ট চলিব একেটা বস্তু বোম্বাইতো চলিব পাৰে, বা বোম্বাইত চলা এটা প্ৰডাক্ট গুৱাহাটীত নচলিবও পাৰে। তেখেতে যেতিয়া সমগ্ৰ ভাৰতত যেতিয়া তেখেতে বজাৰখন মেলি দিছে, তেখেতক ডিজাইনাৰ কিছুমান লাগিব, আৰু এই ডিজাইনাৰবিলাকে আজিৰ আধাৰত, মই যিটো ক'লোঁ প্ৰেজেণ্ট, আজিৰ আধাৰত ভৱিষ্যতটো কেনেকুৱা হ'ব সেইটো তেখেতসকলে ক'ব নোৱাৰে। ভৱিষ্যতে কি পেটাৰ্ণ আহি আছে তেওঁলোকে ডিজাইন কৰি পেলাই পৰীক্ষা নিৰীক্ষামূলকভাৱে তেওঁলোকে কিছুমান কৰি থাকে, চেষ্টা কিছুমান কৰি থাকে। এতিয়া তেখেতে কি কৰিছে, প্লেনিংটো কৰিবলৈকে তেখেতৰ এই আপুনি যিটো মোহন ককাইদেউ বিয়াখন পাততে ধুমুহা বৰষুণ আহি যাব পাৰে, তেখেতৰো ধুমুহা বৰষুণৰ সম্ভাৱনা আছে, বস্তুবিলাক নচলিব পাৰে, পইচা খৰচ কৰি পেলাই কামবিলাক কৰিলে যে বজাৰত নচলিল। এতিয়া নতুন প্ৰডাক্ট যেতিয়া আমি লঞ্চ কৰোঁ বা উদ্যোগীসকলে যেতিয়া লঞ্চ কৰে, তাৰ যিটো ফেইলাৰ ৰেট, তাৰ যিটো ফেইল হোৱাৰ বিফল হোৱাৰ যিটো ৰেট এটা, সেই ৰেটটো যথেষ্ট ছিগনিফিকেণ্ট। সেই ৰেটটোৰ কাৰণে তেওঁলোক হতাশ হ'বলগীয়া অৱস্থা। বজাৰত এটা নতুন বস্তু এটা ওলাই দিলেই যে চলিব, কাৰণ তেখেতৰ যথেষ্ট প্লেনিং কৰে। প্লেনিং কৰাৰ পিছতো বজাৰত বস্তুবিধ গ্ৰহণযোগ্য নহ'বও পাৰে। আমি ধৰক আগতে বনাইছিলোঁ এটা ৱাকমেন, মানে আজিকালি মোবাইল, এতিয়া আগতে প্ৰথম ষ্টেটিক বস্তু আছিল যে অকল টেলিফোনটো বা গান যদি শুনিব লাগে টেপ ৰেকৰ্ডাৰটো থাকিব, অন মুভমেণ্ট যেতিয়া ভ্ৰমণশীল ৱাকমেন আছিল, ছনী কোম্পানী যেতিয়া উলিয়াই তেতিয়া তেওঁলোকে মানে ইমান নিৰ্দিষ্ট নাছিল যে এইটো ৱাকমেনটো চলিবনে, মানুহে ভ্ৰমণতো বাৰু গান শুনিবনে, গাড়ী চলাই থাকোঁতেও বাৰু কোনোবাই গান শুনিবনে, এনেকুৱা ধৰণৰ কথা কিছুমান আছিলে। কিন্তু তাৰ কাৰণে তেওঁলোকৰ ধৰক পৰিকল্পনা কৰিবলৈকে নিৰ্দিষ্ট কিছুমান মাপকাঠি নাছিল যে এইটোৰ ওপৰত ভিত্তি কৰি আমি এইটো ধৰি ল'ম, কাৰণ বস্তুটো তেতিয়ালৈকে প্ৰায়োগিক দিশত তাৰ উদ্ভাৱনে হোৱা নাই, তাৰ প্ৰচলনে কৰা হোৱা নাই, ৰিস্ক ল'বলগীয়া হয় তেখেতসকলে যথেষ্ট। তাৰ কিন্তু ঘটনাটো হ'ল কি, এই ৰিস্কবিলাক যদি নলয় তেওঁলোকে নতুন বস্তু উদ্ভাৱনে কৰিব নোৱাৰে। আমাৰ অসমীয়াত যিটো কথা আছে ফকৰা যোজনাত যে বলে নোৱাৰা শিলক পৰি নমস্কাৰ, এই যে বলে নোৱাৰা শিল বুলি পেলাই আমি যদি সৰু সুৰা শিলবিলাককো যদি আমি যদি বাধাৰ হেৰি হিচাপত ৰাখি লওঁ, আমি দেখোন ডাঙৰ কাম কৰিবই নোৱাৰিম। গতিকে এই ফকৰা যোজনাবিলাকৰ এই ক্ষেত্ৰত সাৱধানতা এটা অৱলম্বন কৰাৰ মই প্ৰাসংগিকতা এটা স্বীকাৰ কৰোঁ, যে মানে বলে নোৱাৰা শিলক পৰি নমস্কাৰ বুলি কৈ পেলাই আমি তাক এটা এক্সকিউজ বুলি ল'ব নালাগে। কাম এটাক আমি পৰিহাৰ কৰা বা কাম এটাক নকৰাৰ কাৰণে আমি তাক এক্সকিউজ বুলি ল'ব নালাগে। এই বলে নোৱাৰা শিলক পৰি নমস্কাৰ এই যোজনাটোৰ
আমি তার স্পিৰিটটো ল'ব লাগে। স্পিৰিটটো ল'ব লাগে মানে কি, যে আমি এটা অসাধ্য সাধন কৰিবলৈ গৈ যথেষ্ট পৰিমাণে টকা পইচা খৰচ কৰিলোঁ, যথেষ্ট শ্ৰম প্ৰদান কৰিলোঁ, যথেষ্ট সময়ৰ আমি ব্যৱহাৰ কৰিলোঁ, কৰি মেলি দেখিলোঁ যে আমাৰ কামবিলাক একো নহ'ল, গোটেই অপচয় হ'ল। তেতিয়া কি হ'ল, আমি আল্টিমেটলি ৰিজাল্টছ কাউণ্ট বুলি ইংৰাজীত কথা এটা আছে, শেষ ভালেই সকলো ভাল, শেষটোৱেই যদি বেয়া হৈ যায় বাকী সকলো বেয়া হৈ পৰে। তো সেই প্ৰসংগত ধৰক আমি বলে নোৱাৰা হিলক পৰি নমস্কাৰ, সেই পাৰ্স্পেক্টিভৰ পৰা আমি ফকৰাটো গ্ৰহণ কৰিব পাৰোঁ। কিন্তু কাম এৰা দিয়াৰ কাৰণে আমাৰ যিটো শ্ৰম বিমুখতা, এইবিলাক মোৰ দ্বাৰা নহ'ব দেই, গতিকে চেষ্টাই নকৰোঁ, এইটো এইটো মানসিকতাৰে যদি আমি ফকৰাটো যদি গ্ৰহণ কৰোঁ, তেতিয়াহ'লে আমাৰ কাৰণে কিন্তু ফকৰা যোজনাই আমাক সঠিক ৰূপত গাইড কৰিব নোৱাৰিব। সেইটো কাৰণে মই কওঁ যে আমি এটা সাৱধানতা এটা অৱলম্বন কৰা উচিত ফকৰা যোজনাবিলাকৰ প্ৰয়োগত, যে অচিন কাঠত থৰা লগাব নালাগে এইবুলি আমি কোনোদিন নতুন মানুহক ৰিক্ৰুইটমেণ্ট নকৰিম নেকি। হয়, তাৰ লগত আমি আৰু অলপ আমি অলপ বস্তুটো চাব লাগিব, চাব লাগিব আৰু ধৰি লওক ফিলটো কিজানি একদম বলে নোৱাৰা শিল নহয়েই, হয় কিজানি আমি চেষ্টাটো কৰা নাই ভালকে। এতিয়াৰ আধুনিক সময়ত এনেকুৱা ধৰণৰ নতুন বহুত দিশ ওলাইছে, গতিকে আমি এই নতুন বস্তুবোৰ আমি অলপ ল'ব লাগিব, পুৰণাখিনি আমি বেচ হিচাপে গ্ৰহণ কৰি, ভিত্তি হিচাপে গ্ৰহণ কৰি আমি নতুন বস্তুখিনিকো আমি অকণমান আনিব লাগিব। কাৰণ এতিয়া যিহেতু আপোনাৰ আধুনিক এতিয়া উত্তৰ আধুনিকতাৰ যুগ, গতিকে এতিয়া যিখিনি আমাৰ পৰম্পৰাগত যিখিনি আমাৰ সাহিত্যই হওক অন্য বিষয়েই হওক অৰ্থনীতি হওক সমাজ নীতিয়ে হওক, তাত যিটো পৰম্পৰাগত যিখিনি আমাৰ ধ্যান ধাৰণা, সেই ধ্যান ধাৰণাটো এতিয়া নতুন কিছুমান প্ৰশ্ন উত্থাপিত হৈছে আৰু তাত আৰু নতুন কিছুমান দিশ দৃষ্টিভংগী হেৰি হৈছে, যিখিনি কাৰণে আমি বস্তুটোক আকৌ নতুনকৈ চাবলগীয়া হৈছে। আমি পুৰণাখিনি আমি নস্বাত নকৰোঁ, কিন্তু সেইখিনি তাত যদি অকণমান কিবা যদি এতিয়া যদি অকণমান এতিয়াৰ বাবে বস্তুটো যদি গ্ৰহণযোগ্য কিবা যদি গ্ৰহণীয় হৈ থকা নাই কিছুমান বস্তু, আমি সেইখিনি চাফ চিকুণ কৰি মূল বস্তুটো একে ৰাখি পেলাই তাত আকৌ নতুনতা কৰি অকণমান, মই ভাবোঁ যে মূল বস্তুটো আমাৰ যেনেকুৱাকৈ দৈনন্দিন জীৱনত বেছিক যিমানখিনি আমাৰ প্ৰমূল্য, হয় হয়, এইবিলাকৰ কোনোদিন পৰিৱৰ্তন সেইটো নহয় ন, সেইখিনি মহাত্মা গান্ধীৰ কথা ধৰক আমি লিডাৰশ্বিপৰ প্ৰসংগত কৈ আছিলো, প্ৰদানৰ ক্ষেত্ৰত আমাৰ যদি শংকৰদেৱৰ কথা যদি চাওঁ, শংকৰদেৱ আমাৰ ধৰক যে প্ৰত্যেকজন নেতাই অনন্য হয়, একক হয়, আমাৰ লক্ষ্মীনন্দন বৰাইটো এখন উপন্যাস লিখিছে শংকৰদেৱৰ ওপৰত, জাকেৰী নাহিকে উপমা, নহয় জানো, তুলনা নহয়, অতুলনীয়। এতিয়া শংকৰদেৱৰ জীৱনগাথা যদি চাওঁ, আমাৰ শংকৰদেৱৰ জীৱনগাথাই আমাৰ চহা জীৱনগাথাক, দৈনন্দিন জীৱনগাথাক এনেকুৱা ধৰণে প্ৰভাৱিত কৰিছে। তেখেতৰ সেই দিনৰ বাতাৱৰণটো যদি চাওঁ, যে তেখেতৰ এটা ভিছন এটা আছিল, কল্পৰ দৃষ্টি এটা আছিল, যে কি কৰিব, সমাজখন এনেকুৱা এটা দিশত গৈ আছে, ধৰ্মৰ নামত ব্যভিচাৰ কিছুমান চলি আছে, অনাচাৰ কিছুমান চলি আছে, বলিদান চলি আছে, নৰবলি চলি আছে, মানুহবিলাক দিশহাৰা হৈ আছে, মানুহবিলাকক কিবা এটা দিব লাগে, কি দিব, এই যে কি দিব বুলি পেলাই তেখেতেতো ঘপকে কিবা এটা বস্তু দিব নোৱাৰে, তাৰ কাৰণে তেখেতক সাধনা লাগিল। তেখেত যেনিবা আমাৰ যি মূলা বাঢ়ে তাত দুপাততে চিন, তেখেতৰ যেনিবা সেইবিলাক আছিল, আছিল আছিল তেখেতৰ যেনিবা সেইবিলাক আছিল, বাৰ বছৰলৈকে তেখেতে ধিতিঙালি কৰি থাকিল, সেই ধিতিঙালি কৰি থাকোঁতেও তাতেও লিডাৰ, তেওঁ সমনীয়াৰ মাজত তেওঁ লিডাৰ, তলত গ'ল মহেন্দ্ৰ কন্দলী তাতো তেওঁ লিডাৰ, তাৰপিছত সেই গৈ পেলাই তলৰ যিজন গুৰু মহেন্দ্ৰ কন্দলীয়ে যেনিবা শংকৰদেৱক এনেকুৱা ধৰণে স্বীকাৰ কৰি ল'লে, তাৰপিছত তেখেতে বা মাধৱদেৱৰ লগত যেতিয়া চিনা পৰিচয় হ'ল, আমি মণিকাঞ্চনৰ সংযোগ গুৰু শিষ্যৰ মণিকাঞ্চন, গুৰু শিষ্যৰ মণিকাঞ্চন, তাৰমানে কি হ'ল, অকলে তেখেতে কামবিলাক কৰি আছিল, আকৌ মানে বেলেগ এজনৰ যোগ হ'ল, সম ধৰণৰ প্ৰতিভাৰ মানুহ এজন, তাৰ ফলত কি হ'ল, এই যে অসাধ্য এটা সাধন হোৱাৰ পথত তেখেতসকল বহুত দূৰ আগবাঢ়ি গ'ল। তেখেতসকলে কি কৰিলে, প্ৰত্যেকটো বস্তুতেই যে এনভাইৰনমেণ্টেল, আপুনি যিটো বৰষুণ আহাৰ যিটো মহন্ত ককাইদেউৰ, তেখেতসকলেতো এটা এনভাইৰনমেণ্টেল এনালাইচিছ আমাৰ এনভাইৰনমেণ্টটো তেখেতসকলে এনালাইচিছ কৰি চাইছিল, যে সাধাৰণ মানুহক কিবা এটা মিনিং দিবলৈকে হ'লে, ধৰ্মৰ লগত একাত্ম কৰিবলৈকে হ'লে তেখেতসকলৰ মাজত এটা বিশ্বাস এটা প্ৰতিপন্ন কৰিব পাৰিব লাগিব। এই বিশ্বাসটো আজিৰ মাৰ্কেটিঙৰ ভাষাত যদি কওঁ আমি, শ্লোগান এটা দিব লাগিব, শ্লোগান ধৰক আমি আজিকালি কওঁ যে নকিয়া কোম্পানীৰ শ্লোগান দিয়ে, অমুক কোম্পানীৰ শ্লোগান দিয়ে, তেখেতসকলে সেই দিনতে যেনিবা পৰম বৈষ্ণৱবাদ বা এনেকুৱা জাতীয় শব্দ এটা ক'লেতো নহ'ব, এক দেৱ এক সেৱ এনেকুৱা জাতীয় এই যে চাৰিটা শব্দৰ এটা বাক্য এটা, ইয়াৰ যি এটা আবেদন গণমাধ্যম চলাই লৈ গ'ল,
নাটকৰ সূচনা কৰিলে, বৰগীতৰ সূচনা কৰিলে, এই গোটেইবিলাক লৈ পেলাই চহা আৰু আল্টিমেটলি এইটো লক্ষ্য সাধন, পৰিকল্পনা, উদ্দেশ্যত যিটো উপনীত হ'ব পৰা যিটো ক্ষমতা, তেখেতসকলে কৰি দেখুৱালে, যথেষ্ট বাধা বিঘিনি পালে, কণ্ট্ৰল কৰা যিটো কৈ আছো আমি, নিয়ন্ত্ৰণ কৰা, কেতিয়াবা ৰজাৰ ওচৰত যাবলগীয়া হ'ল, কেতিয়াবা খেদা খাবলগীয়া হ'ল, তেওঁলোকে ডলাৰ বগৰী যিটো কওঁ আমি, ডলাৰ বগৰীৰ দৰে বিভিন্ন জেগাত ঘূৰি ফুৰিবলগীয়া হ'ল, ক'তো তেওঁলোক হতাশ হোৱা নাছিল। আৰু বৰ কিছুমান এই সাধাৰণ কথাবিলাকৰ পৰাই মই কিছুমান ক্ষেত্ৰত বৰ অনুপ্ৰাণিত হওঁ। এবাৰ ধৰক মই এবাৰ ধেমাজি ভ্ৰমণ কৰিব গৈছিলোঁ কিবা এটা কামত, ধেমাজি ভ্ৰমণ কৰিব যাওঁতে দেখোঁ যে আমাৰ সাধাৰণ এই যিটো মেনেজমেণ্টৰ কথা, তাততো জীয়া ঢল, মৰি ঢল, ৰঙা নদী, এনেকুৱাকে তাণ্ডৱ কিছুমান বৰ কষ্ট দিয়ে, এতিয়াতো চলি আছে। মই এখন দলং দেখিছিলোঁ, পথাৰ, বিস্তীৰ্ণ পথাৰ, এখন বিস্তীৰ্ণ পথাৰখনৰ ওপৰত এখন কংক্ৰিট দলং, তাৰ এপ্ৰ'চ ৰোড দুটা নাই, অকল দলংখন আছে পথাৰখনত। সেইখন চাই পেলাই আপুনি গম পায় যে সেই দলংখনৰ তলেদি এটা সময়ত নদী এখন বৈছিল, এতিয়া নদীখন নাই। নদীখন বৈছিল কাৰণে দলংখন দিবলগীয়া হৈছিল, নদীখনে গতি সলালে, দলংখনৰ প্ৰাসংগিকতাটো নোহোৱা হ'ল। কিন্তু সেই বুলি পেলাই আপুনি সেই সময়ত দলংখন নিদিবনে, নদীখন থকা সময়ত? অন্য এটা কথা এটা কওঁ আপোনাক, এঠাইত দেখিলোঁ যে এটা ঘৰৰ মুধচলৈকে বালিয়ে পুতিলে, মই ফটো এখন আনিছিলোঁ যে ঘৰটোৰ মুধচলৈকে বালিয়ে পুতিলে, তাৰমানে সেই ঘৰটোত এটা সংসাৰ এখন আছিল, পৰিয়াল এটা আছিল। এতিয়া মুধচলৈকে বালি পুতাৰ পাছত তেখেতসকলে কি কৰিছে, এই যে বালিৰ ওপৰত তেখেতসকলে আকৌ এটা ঘৰ বান্ধিছে, তলত মুধচলৈকে পুতা ঘৰটো আছে, ওপৰত তাৰ সমান্তৰালভাৱে সন্মুখত তেখেতসকলে এটা নতুন ঘৰ এটা পাতি, নতুনকৈ এটা পাৰিবাৰিক জীৱন এটা তেখেতসকলে সেই ঘৰটোত আৰম্ভ কৰিব। এই ধৰক এই যে এটা, ইয়াতো বাৰু আপুনি মেনেজমেণ্টৰ গুণ এটা নাপাবনে, তেখেতসকলেতো মেনেজমেণ্ট কৰিলে পৰিস্থিতিৰ যি এটা প্ৰতিকূলতা, এই পৰিস্থিতিৰ প্ৰতিকূলতাৰ দ্বাৰা তেখেতসকলে হতাশ নহয়, ঘটনাৰ যি এটা গভীৰতা, তাৰ গভীৰতাটো ঠিকে ধৰণে অনুধাৱন কৰি তাৰ এটা যি এটা সমাধান উলিয়ালে তেখেতসকলে, সেইটো চাব্বাছ দিবলগীয়া কথা এটা। দৈনন্দিন জীৱনত ধৰক পৰিকল্পনা আমি বহুত কৰোঁ, ভবা কথা নহয় সিদ্ধি, বাটত আছে কণা বিধি, পদে পদেই আমি পাওঁ, কিন্তু সেইবুলি আমাৰ দৈনন্দিন জীৱনে হওক বা মেনেজাৰ এজনৰ জীৱন যাত্ৰা কোনোদিন স্থগিত হৈ নাযায়, কোনোদিন স্থগিত হৈ নাযায়। তেখেতে নিত্য নতুন কাৰ্যপ্ৰণালীৰ উদ্ভাৱন কৰিব পাৰিব লাগিব, দুঃসাহসিকতাৰে নতুন নতুন প্ৰত্যাহ্বানবিলাক তেখেতে গ্ৰহণ কৰিব পাৰিব লাগিব, কামবিলাক আগুৱাই লৈ গৈ থাকিব লাগিব। সমাজ ব্যৱস্থাই হওক, চহা কৃষক এজনৰ জীৱন গাঁথাইয়ে হওক, বা দৈনন্দিন জীৱনত বা গাঁৱৰ এটা সৰু পুথিভঁৰাল এটাৰ কথাই কওঁ, বা এটা সংঘৰ কথাই কওঁ, বা পৰিয়াল কল্যাণৰ কোনোবা এজন স্বেচ্ছাসেৱীৰ কথাই কওঁ, বা ভিতৰুৱা অঞ্চলত কাম কৰা গ্ৰাম সেৱক এজনৰ কথাই কওঁ, বা এগৰাকী পৰিচাৰিকা ANM অক্সিলিয়াৰী নাৰ্ছ মিডৱাইফ তেখেতৰ কথাই কওঁ, বা যাৰে কি কথা নকওঁ কিয়, প্ৰত্যেকজনৰ ক্ষেত্ৰতেই এই যিটো মেনেজমেণ্টৰ গুৰুত্বটো যথেষ্ট আছে। কিন্তু তেওঁ মানে নিজে তেওঁ যে মেনেজমেণ্টৰে যে বস্তুখিনি যে তেওঁ যে ধাৰণাখিনি যে তেওঁ যে কাৰ্যকৰী কৰি আছে সেইটো তেওঁ নাভাবে, কিন্তু যদি এগৰাকী মেনেজমেণ্টৰ ছাত্ৰ বা শিক্ষকেহে তেওঁ মানে বস্তুটো চাই ক'লে এইগৰাকী মেনেজমেণ্টৰ আমাৰ এই কথাখিনি তেওঁ অনুসৰণ কৰি গৈ আছে, কাৰণ একেবাৰে অশিক্ষিতা মহিলা এগৰাকীয়ে, গাঁৱৰ এগৰাকী অশিক্ষিতা মহিলা এগৰাকীয়ে হওক বা এগৰাকী অশিক্ষিত কৃষক এজনেও যাৰ মানে কোনোদিনে লিখা পঢ়াৰ লগত সম্বন্ধ নাই, তেওঁ কিন্তু খুব ভাল মানে মেনেজমেণ্টৰ মানে ব্যৱহাৰিক মেনেজমেণ্টৰ দিশত তেওঁ বহুত হয়তো মেনেজমেণ্ট বস্তুটো কিতাপত আছে, হয় কোনোবা এজনে সেইখিনি কিতাপখন পঢ়ি পেলাই তেখেতে কাৰ্যক্ষেত্ৰত প্ৰয়োগ কৰিব এই কথাষাৰ সেইটো নহয়, কাৰ্যক্ষেত্ৰত যিমানবিলাক বস্তু প্ৰয়োগ হৈ আছে সেইবিলাক বস্তু অধ্যয়ন কৰি পেলাই সেই মেনেজমেণ্টে সূত্ৰবিলাক উদ্ভাৱন, হয় হয় হয়, আৰু সেই বস্তুটো ওলোটাকে আহিছে, যিমানবিলাক সূত্ৰ উদ্ভাৱন কৰিব সেই সূত্ৰবিলাক উদ্ভাৱন কৰি পেলাই বেলেগত যদি প্ৰয়োগ কৰিব যায় কোনোবা এজনে চকু কাণ মুদি তেখেতে কিন্তু ৰিজাল্টটো নাপায়। এতিয়া ধৰক আমাৰ ভাৰতবৰ্ষৰে ডেইৰী ৰিভলিউচন, হয় পৰিৱেশ বেলেগ, আমাৰ সমাজ বেলেগ, মানুহৰ চিন্তাধাৰা বেলেগ, গতিকে সেই আনন্দৰ যিখিনি মানুহৰ যিটো মানসিকতা
মানে সেই উদ্যুগ্ধ উন্নয়নৰ লগত তাত তাতে জলবায়ুৰ কথা আছে। গতিকে আমাৰ ইয়াত একেবাৰে আমি গোটেই বস্তুখিনি একে হুবহু একে আমি অনুকৰণ কৰিলে নহ'ব। কিন্তু ঘটনাটো হ'ল কি, তেখেতে যে তাতে যে তাতে যে কৃতকাৰ্য হ'ল, হয় হয়, কি মডেল ফলো কৰি কৃতকাৰ্য হ'ল, হয়, তেখেতে যে গাঁৱে ভূঁয়ে কোঅপাৰেটিভ কিছুমান কৰিলে, হয়, যে দুগ্ধপালক এজনে গৰু গাই পালন কৰোঁতে চাৰিজনী পাঁচজনী গৰু গাই পালন কৰোঁতে তেওঁ ইমানবিলাক অসুবিধাৰ সন্মুখীন হয়, গতিকে সমবায় এখন কৰিলে তেখেতসকলে সমূহীয়াভাৱে বস্তুবিলাক কিনিব পাৰে, ফডাৰ যিখিনি গৰু গাড়ী পশু যিখিনি পশুধনৰ কাৰণে প্ৰয়োজনীয় যিখিনি খাদ্য সামগ্ৰী, তাৰপিছত বিক্ৰী কৰাৰ কাৰণে যে মিল্কৰ গাখীৰৰ এটা কোৱালিটি এটা ৰাখিব লাগিল, গুণগত মান এটা লেক্টোমিটাৰৰ দ্বাৰা তেওঁলোকক মানে পৰীক্ষা কৰি পেলাই তাৰ দাম নিৰ্ধাৰণৰ কাৰণে যিমানবিলাক এটা মডেল যি এটা আছে, সেই মডেলটোৰ প্ৰাসংগিকতাটো আমি চাওঁ। আমি মানে সাৰখিনি আমি গ্ৰহণ কৰিব লাগিব, সদায় সব বস্তুৰ সাৰ গ্ৰহণ কৰিলেহে মানে আমি আমাৰ নিজৰ পৰিৱেশ পৰিস্থিতি জলবায়ু অনুসৰি আমি বস্তুটো হেৰি কৰিব পাৰোঁ। আৰু এতিয়া মানে আজি জলবায়ুৰ কথাটো আমি যদি চাবলৈ যাওঁ, এতিয়া যিটো গ্ল'বেল ৱাৰ্মিং, গ্ল'বেল ৱাৰ্মিঙৰ কাৰণে এতিয়া ধৰি লওক এনেকুৱা এটা হৈছে যে আজি ধৰি লওক গুৱাহাটীত ইমান ধুনীয়া ৰ'দ দি আছে, কিন্তু ক'ৰবাত হয়তো ডাঙৰ বৰষুণ, আৰু আজি ক'ব নোৱাৰে যে সন্ধিয়ালৈ হয়তো ডাঙৰ দুবাতবিটা বৰষুণ হৈ পেলাই আমাৰ গুৱাহাটীৰ কেইটামান অঞ্চল হয়তো একেবাৰে মানে আপোনাৰ কৃত্ৰিম বানৰ কবলত পৰিব। গতিকে আজিকালি আৰু তদুপৰি এইটো বিয়া বাৰুৰ কথা আমি অলপতে যে ক'লোঁ মেনেজমেণ্টৰ ক্ষেত্ৰত, যে আজিকালি আপোনাৰ মানে কি ধৰি লওক আগতে খৰালিত বিয়া পাতিছিলে, কিন্তু এতিয়া খৰালিটো কেতিয়াবা বৰষুণ হৈ যাব পাৰে, গতিকে সেইকাৰণে এতিয়া মানে আপোনাৰ সেই যুগৰ লগে লগে আপোনাৰ ধৰি লওক ঋতু পৰিৱৰ্তনৰ যে সেই তাৰ লগতে মেনেজমেণ্টৰো এতিয়া আধুনিক মেনেজমেণ্টতে এই ধৰি লওক যিটো চেঞ্জেছ আপোনাৰ গ্ল'বেল ৱাৰ্মিঙৰ লগত ৰিলেটেড যিটো আপোনাৰ এটমছফেয়াৰিক চেঞ্জেছ এনেকুৱা যিখিনি আপোনাৰ অন্য অন্য প্ৰাসংগিক যিখিনি পৰিৱৰ্তন তাৰ লগত খোজ মিলাই চলিবলৈ মেনেজমেণ্টে এতিয়া কিন্তু বহুতখিনি হয়তো কষ্ট কৰিবলগা হৈছে। হয় হয়, এতিয়া মানে কি বস্তুটো মানে অনগয়িং প্ৰচেছ, এতিয়া একদম হয় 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 মেনেজাৰসকলে যে পৰিৱেশৰ লগত হয় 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 সংহতি ৰাখে। আৰু এটা কাৰণ আপুনি এফাল পৰা চাবলৈ গ'লে অপ্ৰিয় হ'লেও কথাটো হয়তো যে আপুনি কিছুমান এনেকুৱা কিছুমান সামগ্ৰী আছে য'ত পেকেজিঙত আপুনি প্লাষ্টিকটোহে আপোনাৰ প্ৰযোজ্য, বেলেগে কৰিবলৈ গ'লে বস্তুটোৰ মানদণ্ডটোৱে হওক বা অন্য বেলেগ কিবা তাৰ ভিতৰৰ কিবা বস্তুৱে হওক অকণ সূক্ষ্ম বস্তু কিছুমান হয়তো ইফাল সিফাল হ'ব পাৰে, গতিকে আপুনি প্লাষ্টিকটোৰ ব্যতিৰেকে আপুনি বেলেগ বস্তু ব্যৱহাৰ কৰিব নোৱাৰে। হয় গতিকে হয় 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 গতিকে ইয়াত আপোনাৰ এটা বিজ্ঞান প্ৰযুক্তি আপোনাৰ ব্যৱহাৰিক জ্ঞান জলবায়ু আৰু আপোনাৰ সেই পৰিৱেশ পৰিস্থিতি আপুনি কেনেকুৱা ধৰণৰ কাষ্টমাৰ কেনেকুৱা ধৰণৰ ক্লায়েণ্টক আপুনি মানে কেটাৰিং কৰি আছে বস্তুখিনি দিছে, গতিকে এনেকুৱা ইমান বেছি বস্তুটো মানে খুব আগতকৈ বহুত জটিল হৈ গৈছে আৰু সাংঘাতিক বস্তুটো চাবলৈ গ'লে সাংঘাতিক প্ৰতিযোগিতামূলক আৰু খুবেই প্ৰত্যাহ্বানমূলক, আটাইতকৈ ডাঙৰ কথাটো হৈছে প্ৰত্যাহ্বানমূলক, গতিকে খোজে প্ৰতি মেনেজাৰজনে ব্যৱস্থাপকজনে এতিয়া চিন্তা কৰিব লাগিব। আপোনাৰ এই প্ৰসংগতে মই কওঁ, এজন মানুহে আমাৰ হিন্দুস্তান ইউনিলিভাৰ লিমিটেড বুলি, হয় হয়, যিটো সেইটোতে আমি সৰুৰ পৰা আমি সেইটো নাম শুনি আছো, হয় হয়, তেতিয়াৰ পৰা যিটো ইমান দিনৰ পুৰণা, হয় হয়, এতিয়াও চলি আছে, এতিয়াও আৰু কিমান, হয় হয় যাওক তাতে গৈ পেলাই, হয় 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 হয়, সেই কোম্পানীৰ যিজন মেনেজিং, তাৰ যিটো ছাষ্টেইনেবিলিটি ভাবক কিমান তাহানিৰ পৰা যিটো হেৰি চলি আছে, সেই কোম্পানীটোৰ মেনেজিং ডাইৰেক্টৰজনে এবাৰ তেখেতসকলৰ বছৰীয়া প্ৰতিবেদনত এটা শব্দ এটা কৈছিল, হয়, তেখেতে শব্দটো কৈছিল ভোকা, যে আপুনি যিটো কৈ আছে যে পৰিৱেশৰ সলনি হৈছে পৰিস্থিতি সলনি হৈছে সেই অনুযায়ী আমি কামবিলাক কৰিব লাগিব, সেই প্ৰসংগত তেখেতে বৰ এটা এই এক্ৰনিম যি এটা ভোকা বুলি কৈছিলে, ভোকা মানে ভি ফৰ ভলেটাইল, ইউ ফৰ আনচাৰ্টেইন, চি ফৰ কমপ্লেক্স, এ ফৰ এম্বিগুইটি, মানে বস্তুবিলাক ইমান ভলেটাইল ইমান তীব্ৰ গতিত পৰিৱৰ্তন হৈছে, তীব্ৰ গতিত পৰিৱৰ্তন হৈছে, ভলেটাইল আনচাৰ্টেইন অনিশ্চয়তাৰে ভৰা, কমপ্লেক্স জটিল এম্বিগুৱাস ধূসৰ অস্পষ্ট, আমি আজি এনেকুৱা এটা বাতাৱৰণত বাস কৰিছোঁ যাক মানে তেখেতৰ এই শব্দটো যদি লওঁ ভোকা, যে সাংঘাতিক ধৰণে পৰিৱৰ্তন হৈ আছে, সাংঘাতিক ধৰণে অনিশ্চয়তাৰে ভৰা, আজি যিটো বস্তু চলিছে দহ বছৰ পাছত একেবাৰে নচলে, দহ বছৰ কি ছাৰ, আজি হয়তো কেইমাহমানৰ পিছতে বস্তুটো হয়তো নচলে, এইটো ধৰি লওক কাপোৰেই হওক বা অন্য বেলেগ কিবাই হওক, গতিকে আজিকালি যদি কোনোবাই যদি বিজনেছ ভেঞ্চাৰত নামে ক'ব নোৱাৰে কি হয়, গতিকে খুব হাইৰি আমাৰ ফকৰা যোজনাবিলাকৰ সেই দিনত হয়তো বা ঠিক মানে আপোনাৰ এই প্ৰসংগতে মই কওঁ ফকৰা যোজনাবিলাকৰ প্ৰয়োগৰ ক্ষেত্ৰত
যে আগৰ যিটো সময়ত আমাৰ ফকৰা যোজনাবিলাকৰ বিকাশ ঘটিছিল, হয় সেই সময়ত আমাৰ এনভাইৰনমেণ্টটো মোৰ অলৱেজ ষ্টেবল আছিল। হয় ষ্টেবল আছিল ছাৰ, সেই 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 যিটো ছবিৰ মানে সুস্থিৰ আছিল, ছবি নহয় সুস্থিৰ আছিল, গতিকে তাত সেইটো বস্তু খুব ধুনীয়াকে প্ৰযোজ্য হৈ গৈছিল। বস্তু কিছুমান যিটো ওলাইছিল, হয় হয় হয়, হয়তোবা আজিৰ এই যিটো ভোকা যিটো কলো, হয় হয় হয়, নিশ্চয়তা তাতে হয়তোবা কিছুমান বস্তুৰ পৰিৱৰ্তন ঘটিব পাৰে। এই যিটো অচিন কাঠৰ থোৰা নলগাবাটো এই ভোকাৰ ভিতৰত আমি অকণমান অকণ কাইদা কৰি পেলাই অকণমান এডাপ্টেশ্যন এনেকুৱা জাতীয় হয়তোবা, সেইটো কাৰণে মই অলপ আগতে এটা কথা কৈছিলো যে আমি অলপ সাৱধানতা অৱলম্বন কৰা উচিত। ফকৰা যোজনাবিলাকৰ আবেদন আছে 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 থাকিব, সাহিত্য হিচাপেও থাকিব, আৰু দৈনন্দিন জীৱন যাত্ৰাত বা ব্যৱস্থাপক হিচাপত এজনৰ সিদ্ধান্ত গ্ৰহণত এইবিলাকৰ এই প্ৰাসংগিকতা আছিল আছে আৰু সদায় থাকিব। আৰু আৰু আটাইতকৈ ডাঙৰ কথা হৈছে আমাৰ অসমীয়া ভাষাৰ যিটো কালিকা, এই ফকৰা যোজনাৰ খণ্ডবাক্যসমূহতেও সোমাই আছে, গতিকে সেইফালৰ পৰা মানে সেইটো মানে আপোনাৰ চিৰস্থায়ী, তাৰ সেইটো চিৰস্থায়ী আবেদন এটা থাকিব। কিছুমান কথা বৰ ভাল লাগে, ধৰক আমাৰ অসমীয়া যেনিবা দাঁত নোহোৱা সাপৰ ফুচফুচনীয়া হাত, হয় হয়, ইংৰাজীত যেনিবা কথা কাৰণে আমি এম্পটি ভেছেল সাউন্ডছ মাত, হয় হয়, এটা ধৰক দুইটা একেটা হয় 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 মানে প্ৰকাশ কৰিছে, হয় হয়, কিন্তু যেনিবা শব্দৰ যি এটা চয়ন হয় মানে ভাল লাগে। আৰু দুইখন সমাজ দুইখন সমাজ মানে ধৰি লওক এখন ইংৰাজ সমাজৰ সেইটো প্ৰযোজ্য হ'ব ধুনীয়াকে, আৰু এই আমাৰ এই সাপৰ প্ৰসংগটো, হয় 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 হয়, গতিকে আমাৰ ইয়াত আমাৰ সমাজত আমাৰ ইয়াত সাপৰ খুব, হয় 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 হয়, এই যে দৈনন্দিন জীৱনত যেতিয়া আমি কথাষাৰ প্ৰয়োগ কৰি যে কোনোবা এজনে কোনোবা কথোপকথন তাত খুব বেছিকে কৈ আছে, হয় আমি যিটো কথাত উপনীত হলো যে আজিৰ যুগত হয়তোবা ই বহুত বেছি প্ৰত্যাহ্বানমূলক হৈছে, কাৰণ যিটো এনভাইৰনমেণ্টৰ সাংঘাতিক ধৰণে পৰিৱৰ্তন হৈ আছে, অনিশ্চয়তাৰে ভৰা, চ' এই পৰিৱৰ্তন বিলাকৰ পৰিপ্ৰেক্ষিতত মেনেজমেণ্টটো প্ৰত্যাহ্বানমূলক হোৱা কথাষাৰ আমি গ্ৰহণ কৰিবই লাগিব। কিন্তু সেই বুলি পেলাই আমি ফকৰা যোজনাবিলাকৰ প্ৰাসংগিকতা নোহোৱা হৈ যোৱা বুলিও আমি ক'ব নোৱাৰোঁ, কাৰণ মানুহ এজনৰ যিখিনি প্ৰমূল্য, এই যে দহো আঙুলিয়ে খাই বুঢ়াই হেঁচুকিলে তাহানিও আছিল, আজিও আছে, ভৱিষ্যতেও থাকিব, সদায় থাকিব। যোৰ যাৰ মুলুক তাৰ, এই চাৰ্লছ ডাৰউইনেও ক'লে ছাৰ্ভাইভেল অফ দ্য ফিটেষ্ট, যজ্ঞ ভোগ্য বসুন্ধৰা, সংস্কৃত কথাবিলাক যদি কয় আপুনি, যে নীতি কথা আছে দৈনন্দিন জীৱনত, আৰু সেইখিনি মানে এতিয়া খুব তাৰ খুব এটা মানে বৈজ্ঞানিক ভিত্তি এটা আছে, আৰু তাৰ যিটো যিটো মানে আমাৰ যিটো হিউমান চাইকলজি, যিটো আমাৰ যিটো মানুহৰ যিটো মনস্তাত্ত্বিক যিটো দিশ, সেই ওপৰত ইমান সূক্ষ্ম পৰ্যবেক্ষণ আছিলে, হয় হয় হয়, আৰু তাতো কিন্তু মেনেজমেণ্টৰ কথা বৰ ধুনীয়াকৈ আছে গোটেই গীতাখনকে যদি আপুনি মেনেজমেণ্ট বুলি কয়, আমি মেনেজমেণ্টৰ ফালৰ পৰা আমি চাব পাৰো, একো অত্যুক্তি কৰা নহয়, হয় হয়, যে গোটেই গীতাখন এটা মেনেজমেণ্টৰ লেছন, হয়, বৰ সুন্দৰ উদাহৰণ এটা মোৰ মনত পৰিল, আমাৰ যে যে ধৰক বাণিজ্যিক কথা যদি আমাৰ এনেকুৱা কথোপকথনত তাৰ নিশ্চয় গুৰুত্ব থাকে, যে আমি সদায় টুথপেষ্ট ব্যৱহাৰ কৰোঁ, হয় হয়, টুথপেষ্ট টুথপেষ্ট ব্যৱহাৰ কৰোঁতে এটা সময়ত বজাৰখনত কি আছিল, চব টুথপেষ্ট বগা, হয়, টুথপেষ্ট মানে বগা হ'ব লাগিব, হয়, তাতে যেনিবা এই হিন্দুস্তান ইউনিলিভাৰ বোলা কোম্পানীটো ক্লোজ আপ বুলি এটা ক্লোজ আপ, এই ৰঙা ৰঙৰ তাতে বগা ফুট ফুট, এতিয়া ৰাতিপুৱাই শুই উঠিয়ে ৰঙা ৰঙৰ তেজৰ দৰে ৰঙা টুথপেষ্ট এটা মানুহে গ্ৰহণ কৰিবলৈ বৰ অসুবিধা পালে, আগতটো আছিল পেষ্ট, এওঁলোকে উলিয়ালে জেল, জেল এইটো 70ৰ দশকৰ কথা, হয়, এতিয়া হয়তোবা সঠিক সময়ত সঠিক বস্তুটো তেওঁলোকে উলিওৱা নাছিলে, তেওঁলোকে যথেষ্ট খৰচ কৰি বস্তুটো উলিয়ালে, উলিয়াই পেলাই দেখিলে যে বজাৰততো বস্তু ৰঙাটো আমাৰ অলপ এটা এটা হেৰি এটা আছে, ৰঙা ৰঙৰ প্ৰতি অলপ এটা অন্ধবিশ্বাস এটা আছে, পিছৰ ফালে দেখিলে যে আমি বস্তুটো কিন্তু উইথড্ৰ নকৰোঁ, আজি চলা নাই, যুগৰ পৰিৱৰ্তন হৈ আছে, 80ৰ দশকত ই চলিব, ধুনীয়াকে চলিলে, দুবৰ ধুনীয়া এডভাৰটাইজ, আৰু তাৰ ৰঙাতে আপোনাৰ অলপ বগা ফুট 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 দিয়া দিলে, তাৰপিছত আপোনাৰ নীলা ৰঙৰো আহিলে, নীলাটো বগাৰ নীলা ৰংটো মানে ৰাতিপুৱাই নীলা ৰংটো এতিয়া পাতল নীলা ৰংটো আপোনাৰ মনটো বৰ ফৰকাল হৈ যায়, নহয় জানো, কাৰণ এই যিটো আমাৰ কনজিউমাৰৰ যিটো চাইকলজি সেইটো তেওঁলোকে অধ্যয়ন কৰি দিলে, গতিকে প্ৰত্যেকটো ক্ষেত্ৰতে বিকল্পবিলাক ভাবি চাব, হয় হয়, এৰিম নে ধৰিম, গোটেই মেনেজমেণ্টৰ কথাটো হ'ল এই যে সমতাবিলাক ৰক্ষা আমি কেনেকৈ কৰিম, ষ্ট্ৰাইকিং দ্য বেলেন্স, আৰু সেই ক্ষেত্ৰত আমাৰ এই যিমানবিলাক ফকৰা যোজনা আছে এইবিলাকে আমাক কিছু পৰিমাণে সহায় কৰিব পাৰে, আৰু বাকী অন্যান্য যি আধুনিক জ্ঞান বা অত্যাধুনিক যিমানবিলাক ব্যৱস্থা ওলাইছে, কম্পিউটাৰৰ প্ৰয়োগ বা সিদ্ধান্ত গ্ৰহণৰ বিভিন্ন আহিলাৰ প্ৰয়োগ,
এইবিলাকতো মেনেজমেণ্টত বা এনেকুৱা ধৰণৰ কিছুমান প্ৰত্যাহ্বানমূলক ব্যৱস্থা গ্ৰহণ কৰি থকা হৈছে, মেনেজাৰ এজনে এইবিলাকো চাব লাগিব আৰু দৈনন্দিন জীৱন গাথা তেওঁ সাংগঠনিক জীৱন গাথাৰ পৰা পৃথক কৰিব নোৱাৰে। গতিকে ইয়াৰ পৰা শংকৰদেৱৰ পৰাও তেখেতে জ্ঞান আহৰণ কৰিব লাগিব, মহাত্মা গান্ধীৰ নেতৃত্বৰ বিকাশৰ ওপৰতো তেখেতে জ্ঞান আহৰণ কৰিব লাগিব, আব্ৰাহাম লিংকনৰ কথাও তেখেতে চাব লাগিব, ৰতন টাটাৰ কথাও পঢ়িব লাগিব, বিভিন্নজনৰ বিভিন্ন ধৰণৰ জ্ঞানৰ সংমিশ্ৰণ ঘটাই পেলাই মেনেজাৰজনে নিজকে গাইড কৰিব লাগিব। হয় হয়, দৰ্শকসকল, আজিৰ এই অনুষ্ঠানৰ মাজেদি আপোনালোকে আমাৰ চিৰাচৰিত পৰিচিত অসমীয়া ফকৰা যোজনাসমূহ আৰু সামগ্ৰিক জীৱন চেণ্টাৰ এটা অতি ব্যৱহাৰিক বিষয় ব্যৱস্থাপনা অৰ্থাৎ মেনেজমেণ্টৰ মাজত যি ওচৰ সম্পৰ্ক আছে আৰু তাৰ যি কাৰ্যকৰী যি প্ৰয়োগ আছে যি গুৰুত্ব আছে সেই বিষয়ে আপোনালোকে কিছু কথা অনুধাৱন কৰিব পাৰিলে আপোনালোকৰ ওচৰত আমি কৃতজ্ঞতা আৰু শুভেচ্ছা জনাই আজিলৈ উঠিছোঁ। নমস্কাৰ।